সকলোলৈকে নমস্কাৰ জনাইছো তলস্ত শিক্ষা ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ বাবে আলোচনা কৰিবলৈ লৈ আহিছো SWOT ANALYSIS SWOT ANALYSIS নো কি SWOT ANALYSIS ক'ত প্ৰয়োগ হয় আৰু SWOT ANALYSISত কি বস্তু সোমাই থাকে আমি তাৰ বিষয়ে আজি এই ভিডিঅ'টোত সম্পূৰ্ণভাৱে আলোচনা কৰিম তেন্তে আহক আমি পলম নকৰো ভিডিঅ'টো আৰম্ভ কৰো SWOT ANALYSIS SWOT এই SWOT নামৰ যেটো শব্দ এই শব্দটোত চাৰিটা বৰ্ণ আছে আৰু এই চাৰিটা বৰ্ণৰে একোটাকৈ শব্দৰ সৃষ্টি কৰিছে S মানে হৈছে strength মানে হৈছে শক্তি সবল সামৰ্থ্য তেনেকুৱা বিলাক বুজায় আৰু W টোৱে হৈছে উইকনেছ মানে আমি জানো যে দুৰ্বলতা আৰু O টোৱে হৈছে অপৰচুনিটিজ সুযোগ সুবিধা T টোৱে হৈছে থ্ৰেটছ মানে হৈছে প্ৰত্যাহ্বান এই চাৰিটা বৰ্ণৰে যেটো শব্দ গঠিত হৈছে সেই শব্দটোৱে হৈছে SWOT তাৰ লগত এনালাইসিস শব্দটো ব্যৱহাৰ কৰি কোৱা হয় SWOT এনালাইসিস এতিয়া আমি পইণ্টত আলোচনা কৰিম SWOT এনালাইসিস যেটো ধাৰণা এই ধাৰণাটো বৰ্তমান এটা অতি জনপ্ৰিয় ধাৰণা আমি SWOT এনালাইসিস বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান সংস্থা আৰু আমি ব্যক্তিগতভাৱেও SWOT এনালাইসিস ব্যৱহাৰ কৰিব পাৰোঁ ইয়াৰ ফলত অনুষ্ঠান প্ৰতিষ্ঠান সংস্থা আৰু ব্যক্তিগতভাৱেও নিজকে হলেও বা ব্যক্তিগতভাৱেও বা নিজকে অধিক সক্ৰিয় কৰি তুলিব পাৰোঁ SWOT এনালাইসিসে সফলতাৰ বাট মুকলি কৰি দিয়ে আমি যেতিয়া নিজৰ দুৰ্বল দিশবোৰ ধৰিব পাৰিম তেতিয়া আমি সফল দিশৰ প্ৰতি অগ্ৰসৰ মেলিম হেতু কাৰণে কৈছে যে SWOT এনালাইসিসে সফলতাৰ বাট মুকলি কৰি দিয়ে SWOT এনালাইসিসে সমগ্ৰ পৰিৱেশটোক বুজি উঠাত সহায় কৰে SWOT এনালাইসিসে তেওঁলোকৰ যিবিলাক লক্ষ্য তেওঁলোকৰ যিবিলাক আঁচনি সেই লক্ষ্যসমূহৰ বিষয়ে বুজি উঠাত সহায় কৰে SWOT এনালাইসিসে ভৱিষ্যত পৰিকল্পনা ঠিক কৰাত অৰিহণা যোগায় আমাৰ ভৱিষ্যত যি পৰিকল্পনা সেই পৰিকল্পনা ঠিক কৰাত অৰিহণা যোগায় SWOT এনালাইসিসে SWOT এনালাইসিসে সামাজিক বিশ্লেষণতো সহায় কৰে সমাজৰ যি বিশ্লেষণ সেই বিশ্লেষণত অৰিহণা যোগাত সহায় কৰে SWOT এনালাইসিসে SWOT এনালাইসিসে শৃংখলাবদ্ধ আৰু প্ৰণালীবদ্ধ হ'বলৈ অনুপ্ৰেৰণা যোগায় SWOT এনালাইসিসে শৃংখলাবদ্ধ ডিসিপ্লিন আৰু প্ৰণালীবদ্ধ হ'বলৈ অনুপ্ৰেৰণা যোগায় বুলি কৈছে এতিয়া হয়তো আপোনালোকে SWOT এনালাইসিসৰ এটা ধাৰণা উপলব্ধি কৰিব পাৰিছে এতিয়া আমি আলোচনা কৰিম S মানে হৈছে strength মানে সবল দিশ অৰ্থাৎ সামৰ্থ্য শক্তি মই দুটা লৈছো এটা হৈছে অনুষ্ঠান প্ৰতিষ্ঠান আৰু সংস্থাৰ ক্ষেত্ৰত আৰু এটা হৈছে ব্যক্তিগতৰ ক্ষেত্ৰত অনুষ্ঠান প্ৰতিষ্ঠান সংস্থাৰ ক্ষেত্ৰত সবল দিশবিলাক আমি কেনেকে কঢ়িয়াম প্ৰথম কথা strength সামৰ্থ্য সবল দিশবিলাক গঢ়ি উঠিবৰ কাৰণে আমাৰ প্ৰথমতে দৰকাৰ হ'ব অনুষ্ঠান প্ৰতিষ্ঠানত আদৰ্শবাদী কিছুমান আদৰ্শৰ দৰকাৰ হয় নিয়মানুবৰ্তিতা নিয়ম থাকিব লাগিব নিয়ম অনুযায়ী তেওঁলোকে অনুষ্ঠান প্ৰতিষ্ঠানটো চলাব জানিব লাগিব শৃংখলাবদ্ধতা থাকিব লাগিব ডিসিপ্লিন নেক্সট অভিৰুচন মটিভেশন কৰিব পাৰিব লাগিব মানুহৰ মাজত মটিভেশন কৰিব পাৰিব লাগিব তাৰ পাছতে প্ৰেৰণাদায়ক মানুহক প্ৰেৰণা যোগাব পাৰিব লাগিব সৃষ্টিশীলতাক অগ্ৰসৰ দিশত ঠেলিব পাৰিব লাগিব কৰ্মস্পৃহা মানুহৰ যেটো কাম কৰাৰ ইচ্ছা হেপা সেই স্পৃহাটো জগাই তুলিব পাৰিব লাগিব শিষ্টাচাৰ মানুহৰ শিষ্টাচাৰটো ভাল হ'ব লাগিব শান্তি শৃংখলা হ'ব লাগিব আৰু আশাবাদী হ'ব লাগিব নিৰাশাবাদী হলে কাম নহব কি হ'ব লাগিব আশাবাদী হ'ব লাগিব এই গোটেই বস্তুকিটাত কি আছে strength সবল দিশ এইগিটা হৈছে এখন অনুষ্ঠান প্ৰতিষ্ঠান আৰু সংস্থাৰ এইগিটা সবল দিশ নেক্সট আহিছো আমি ব্যক্তিগত ক্ষেত্ৰত সবল দিশগিটা কি ব্যক্তিগত ক্ষেত্ৰত সবল দিশ সৰলতা
হ'ব লাগিব মানুহ ব্যক্তিগত ক্ষেত্ৰত যদি আমি সবল হওঁ তেনেহ'লে আমাক প্ৰথম দৰকাৰ হ'ব সৰলতা তাৰ পাছতে লাগিব মানৱীয়তা তাৰ পাছতে লাগিব বিশ্বাস উদ্যম থাকিব লাগিব কাম কৰা যিটো উদ্যম থাকিব লাগিব মানুহ উদাৰ হ'ব লাগিব সহিষ্ণু হ'ব লাগিব সহ্য কৰিব পৰা হ'ব লাগিব নিষ্ঠাবান হ'ব লাগিব সততা নমনীয়তা গহীন সাহসী আদৰ্শবাদী ৰসিক হ'ব লাগিব ৰসিক খুবেই প্ৰয়োজনীয় আজিকালি ৰসিক হ'ব লাগে দয়ালু আশাবাদী যুক্তিবাদী খুবেই প্ৰয়োজনীয় ব্যক্তিগতভাৱে সবল দিশ যুক্তিবাদী আমি হ'বই লাগিব বৰ্তমান সময়ত বুদ্ধিদীপ্ত হ'ব লাগিব কৌশল ধৈৰ্যৱান সৃষ্টিশীলতা নিয়মানুবৰ্তিতা পৰিপাটি আৰু আত্মবিশ্বাস এইকেইটা হৈছে ব্যক্তিগতভাৱে সবল দিশ আমি যদি ব্যক্তিগতভাৱে সবল দিশকেইটা চাওঁ তেনেহ'লে আমি সৰলতা মানৱীয়তা বিশ্বাসী উদ্যমী উদাৰ সহিষ্ণু নিষ্ঠাবান সততা নমনীয়তা গহীন সাহসী আদৰ্শবাদী ৰসিক দয়ালু আশাবাদী যুক্তিবাদী বুদ্ধিদীপ্ত কৌশলী ধৈৰ্যৱান সৃষ্টিশীলতা নিয়মানুবৰ্তিতা পৰিপাটি আত্মবিশ্বাসী এই গুণকেইটা আমাক দৰকাৰ হ'ব নেক্সট আহিছোঁ আমি WA কি বুজায় উইকনেছৰ বিষয়ে আমি প্ৰথমতে অনুষ্ঠান প্ৰতিষ্ঠান সংস্থাৰ ক্ষেত্ৰত কোনবিলাক উইকনেছ কোনবিলাক দিশ দুৰ্বল দিশ কঠোৰ যেতিয়া শাসন কৰিব কোনো এক অনুষ্ঠান প্ৰতিষ্ঠান বা সংস্থাত সেইটো এটা দুৰ্বল দিশ হ'ব পাৰে স্বাৰ্থপৰ মনোভাৱ থাকিব সেইটো এটা দুৰ্বল দিশ হ'ব পাৰে বেলেগক দবাই মই কেনেকৈ উন্নতি পথলৈ আগবঢ়াওঁ সেই তেনেকুৱাবিলাক হৈছে দুৰ্বল দিশ যুক্তিহীন য'ত যুক্তি নাথাকে সেইটো এটা দুৰ্বল দিশ হ'ব পাৰে অবিশ্বাস্য অন্ধবিশ্বাস সেইবিলাকো দুৰ্বল দিশ হ'ব পাৰে বিশ্বাস কৰিব নোৱাৰাবিলাক বিশৃংখল অৰ্থাৎ শৃংখলিত নহয় সেইবিলাকক বিশৃংখল আৰু এই বিশৃংখলৰ ক্ষেত্ৰতো দুৰ্বল দিশ আহিব পাৰে সেইবিলাক হৈছে দুৰ্বল দিশ হুলস্থুলীয়া পৰিৱেশ কাৰিকৰী বিদ্যাৰ অভাৱ বিজ্ঞান প্ৰযুক্তিৰ অভাৱ এইবিলাক হৈছে অনুষ্ঠান প্ৰতিষ্ঠান আৰু সংস্থাৰ দুৰ্বল দিশ এতিয়া ব্যক্তিগত ক্ষেত্ৰত দুৰ্বল দিশ কোনবিলাক মানুহৰ খুব খং উঠে ভয় উদণ্ড নিন্দুক হাঁহে নিন্দুক অবিবেচক অদূৰদৰ্শী অসাৱধান লাজকুৰীয়াটো এটা দুৰ্বল দিশ হ'ব পাৰে অসহিষ্ণু প্ৰবঞ্চক ঠগবাজ কৰা লোকক ঠগি মই কেনেকৈ খাওঁ সেইটো হৈছে দুৰ্বল দিশ প্ৰবঞ্চক লোভীয়া এলেহুৱা অবুজন স্বাৰ্থপৰ উগ্ৰ ধৈৰ্যহীন এইকেইটা হৈছে ব্যক্তিগত ক্ষেত্ৰত দুৰ্বল দিশ নেক্সট আহিছোঁ আমি অপৰচুনিটিছ মানে হৈছে সুযোগ সুবিধা ব্যক্তিয়ে যেতিয়া সবল আৰু দুৰ্বল দিশবোৰ ব্যক্তি বা অনুষ্ঠান প্ৰতিষ্ঠান যিকোনোৱে সবল আৰু দুৰ্বল দিশবোৰ যেতিয়া বুজি উঠিব তেতিয়া সুযোগ সুবিধা লাভ কৰিব এতিয়া অনুষ্ঠান প্ৰতিষ্ঠান সংস্থাৰ ক্ষেত্ৰত কোনবিলাক সুযোগ সুবিধাৰ বাবে উৎকৃষ্ট মানদণ্ড লাগিব তাৎক্ষণিক ফলাফল দিব পৰা হ'ব লাগিব সামাজিক ন্যায় থাকিব লাগিব উৎকৃষ্ট উৎপাদন হ'ব লাগিব কৰ্মোদ্যমী হ'ব লাগিব অনুষ্ঠান প্ৰতিষ্ঠানৰ মানুহবিলাক শৃংখলাবদ্ধতা থাকিব লাগিব প্ৰতিষ্ঠা লাভ মানুহৰ মাজত সমাদৰ লাভ কৰিব লাগিব আত্মসন্মান গৌৰৱ এইকেইটা যেতিয়া থাকিব তেতিয়া অনুষ্ঠান বা প্ৰতিষ্ঠান বা সংস্থাই অপৰচুনিটিছ অৰ্থাৎ সুযোগ সুবিধা লাভ কৰিব এতিয়া ব্যক্তিগতভাৱে কিদৰে লাভ কৰিব ব্যক্তিগতভাৱে কি গুণ থাকিব লাগিব কৰ্মোদ্যমী যদি হয় ধৈৰ্যশীল যদি হয় একাগ্ৰতা বুদ্ধিমত্তা আত্মবিশ্বাস এইকেইটা যদি থাকে তেনেহ'লে তেওঁ সুযোগ সুবিধা লাভ কৰিব পাৰিব নেক্সট আহিছোঁ আমি ট্ৰেটছ মানে হৈছে প্ৰত্যাহ্বান মানে হৈছে প্ৰতিযোগিতা বা বিবাদত যোগ দিবলৈ কৰা আহ্বান এতিয়া আমি
প্ৰত্যাহ্বানবিলাক কেনেকৈ চিনাক্ত কৰিম সফলতাত হেঙাৰ হিচাপে মূৰ দাঙি উঠা দিশবোৰৰ আমি কি কৰিব পাৰিম প্ৰত্যাহ্বানৰ দ্বাৰা চিনি উলিয়াব পাৰিম সমালোচনা তথা নিন্দাৰ পৰা আমি প্ৰত্যাহ্বানবোৰ যদি আমি জানো তেনেহ'লে আমি সমালোচনা বা নিন্দাৰ পৰা মুক্ত হ'ব পাৰিম বিপদৰ পৰা হাত সাৰিব পাৰিম আৰু আত্মপ্ৰতিষ্ঠা লাভ কৰিব পাৰিম এতিয়া অনুষ্ঠান প্ৰতিষ্ঠান সংস্থানৰ ক্ষেত্ৰত কোনবিলাক প্ৰত্যাহ্বান আহিব পাৰে যাতায়াতৰ ব্যৱস্থা অনুন্নত হেতু এটা অনুষ্ঠান প্ৰতিষ্ঠানৰ সংস্থাৰ ক্ষেত্ৰত প্ৰত্যাহ্বান আহিব পাৰে উপযুক্ত বিজ্ঞান প্ৰযুক্তিৰ অভাৱ কৌশল বিদ্যাৰ অভাৱ পুঁজিৰ অভাৱ আৰু চাহিদা অভাৱৰ বাবেও অনুষ্ঠান প্ৰতিষ্ঠান বা সংস্থাত প্ৰত্যাহ্বান আহিব পাৰে এতিয়া ব্যক্তিগতভাৱে কোনবিলাক প্ৰত্যাহ্বান আহিব পাৰে পৰামৰ্শ আৰু নিৰ্দেশনাৰ অভাৱ যদি পৰামৰ্শ আৰু নিৰ্দেশনাৰ অভাৱ থাকে তেনেহ'লে ব্যক্তিগতভাৱে প্ৰত্যাহ্বান আহিব পাৰে অৰ্থৰ যদি অভাৱ হয় তেনেহ'লে ব্যক্তিগতভাৱে প্ৰত্যাহ্বান আহিব পাৰে বুদ্ধিমত্তাৰো যদি অভাৱ হয় তেনেহ'লে প্ৰত্যাহ্বান আহিব পাৰে গতিকে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতি